Hello guys, welcome to my YouTube channel Ripams Vlog. Apnalgor khobor nisoy bhal. Ei video to moi Punia Sokorba left hand loi je Bonia Parat goisilu murti bonwa phaitijonor video to apnaloke sale jodi soa nai descriptionot link to di dim sabo apnaloke hei video to kori ahi thakonte rumor loike jai thakonte hotat lok paisilu ejon bishesh manu kon ejon bishesh manu hotat lok palo apnaloke video to hekholoi saok dhonnobad. কই থাকোনতে দেখিলো ইয়া সা বাগান কি ধুনিয়া পরিবেশ আপোনালকে চাওক ভিডিওটো হেখ লৈ যাব তো গাইস আহি আহি হঠাৎ লোক পাইলো দন্দারা দন্দা কি খবর একদম মজা মজা ভাল আছে আছো আছো ভাল এই রিপম এক ঠাই পড়া আহি আছে কিবা ভিডিও বনায় নেকি অ ভিডিও বনায় আহি আছিল আহি আছে তার পিছত আকো মুখ লোক পালে লোক পাই রলো হে আৰু বাকি কোৱা বাকি খবৰ বাকি মজা ভালে আছে দন্দা ভালে আছে শর্ট ফিল্ম কাম চলি আছে চলি আছে শর্ট ফিল্ম চলি আছে তুমি আহিবা এদিন নিশ্চয় আহিম এদিন আহিম নিশ্চয় আহি শর্ট ফিল্মৰ বিহাইন্ড দা সিনস কিছুমান দেখাই দিবা নিশ্চয় নিশ্চয় দেখাম আৰু সকলোকে চাব দিবা তোমাৰ চেনেলৰ পৰা শর্ট ফিল্ম আৰু আগৰ ভিডিওটো বহুত মৰম দিছে সেখানে মই বহুত হ্যাপি আৰু সকলোকে ধন্যবাদ চাই থাকিবা ৰিপম ব্লগছ আছে ৰিপম ব্লগ হয় ৰিপম ব্লগছ সকলোকে চাই থাকিবা আৰু একদম ভিডিও কৰি যাম পেল পেলিয়া কৰি দিবি গোটেই ঠেৰা গেৰা লগাই দিবি আৰু এটা অলপ জমনি কৰি দি অলপ জমনি কি কৰিম এই ভাই এটা জমনি কৰি দি হঠাৎ জমনি নাই না এনে এটা জমনি কৰি দি দৰঙিয়াৰ আমাৰ খাটি দৰঙিয়া খাটি দৰঙিয়া কৰি মিটা কি কম কি কম এনে এটা ডাইলগ কৈ দি এনে এটা জমনি কবা নক ওলাই নাই কি কম আৰু সকলোৱে ইয়াৰ ভিডিঅ' গিলাক চাবি ঘৰৰে চলি আগবঢ়ে লৈ যাবি নে কি নিশ্চয় নিশ্চয় একদম ছাবস্ক্রাইব কৰবি টিপি হেচি দিবি সাৰ খোৱা যিবা আহে কিবা কিবা বেয়া নাপাব সকলোৱে চাব ভিডিঅ' গিলা তো গাইছ আশা কৰো আপোনালোকে চাই ভাল পালে আৰু মোৰ শর্ট ফিল্ম যিটো চেনেলৰ পৰা আহিব ডেসক্রিপশনত লিংকটো দি দিবা সকলোৱে চাবা আৰু ইউ দেখাই থাকিব শর্ট ফিল্মৰ ভিডিঅ নিশ্চয় নিশ্চয় দন্দলা ভিডিঅ কৰি যাম আমি ফুৰিব যাম এই ব্লগছ বনাই যাম আৰু যদি ভিডিঅটো ভাল পালে তেনেহলে কৈ দিয়ক লাষ্টখিনি লাইক কমেন্ট শ্বেয়াৰ ছাবস্ক্রাইব সেইখিনি আজিকালি মানুহক কব নালাগে সেইখিনি একদম নিজে নিজে কৰি দিয়ে সুন্দৰভাৱে আৰু যদি নিজৰ বুলি ভাবে আপোন বুলি ভাবে আৰু তোমাৰ ভিডিঅটো শ্বেয়াৰ কৰোতে কোনোতো পইচা নাযায় হয়নে নহয় গতিকে এটা যদি শ্বেয়াৰৰ কাৰণে তুমি এখোজ আগুৱাই যোৱা তেতিয়াহলে নিশ্চয় তোমাক কৰিব নিশ্চয় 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 দেখুৱাই যাম ভালদৰে কৰি যাম আৰু দণ্ডালৈ বনাই যাম আমাৰ কিন্তু অসমীয়াৰ তামাম একতা আছে সেইটো মই জানো আৰু একতা আছে অসমীয়াৰ গতিকে অসমীয়া মানুহে নিশ্চয় শ্বেয়াৰ কৰিব তোমাৰ ভিডিঅ' নিশ্চয় নিশ্চয় মৰম দিব লগ পাম এটা নতুন ভিডিঅ'ত বাই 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 বাই